11 বছৰীয়া কাৰ্যকালত প্ৰথমবাৰলৈ নটখীৰ হৈছে নৰেন্দ্ৰ মোদী গুৰুগোখাই নমনাকৈ দেশ শাসন কৰা প্ৰধানমন্ত্ৰীয়ে কৰিছে পৰাজয় স্বীকাৰ কিছুদিন পূৰ্বে 24টা বিভাগত 45 বিষয়া নিযুক্তিৰ বিষয়ে গ্ৰহণ কৰা সিদ্ধান্ত বাতিল কৰিবলৈ বাধ্য হৈছে মোদী প্ৰধানমন্ত্ৰী হিচাপে তেওঁ প্ৰথমবাৰলৈ স্বীকাৰ কৰিছে পৰাজয় কিছুদিন পূৰ্বে কেন্দ্ৰীয় সচিবালয়ত নিযুক্তিৰ বিষয়ে জাননী জাৰি কৰিছিল চৰকাৰে উক্ত জাননী অনুসৰি বৃত্তিধাৰী আইএএছ নহলেও 45জন লোকক সচিবালয়ত নিযুক্তিৰ ব্যৱস্থা কৰিছিল চৰকাৰে ভিন্ন বিষয়ত পাৰদৰ্শী লোকসকলক সচিব পৰ্যায়ত নিয়োগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেন্দ্ৰই আমলাতন্ত্ৰৰ বাহিৰৰ লোকক বিষয়া পদত নিয়োগৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হল কিন্তু বিৰোধীৰ প্ৰতিবাদক পূৰ্বৰ দৰে নস্যাৎ কৰিলে মোদীয়ে পিছে এইবাৰ হেঁচাৰ সৃষ্টি হল ভিতৰৰ পৰা সম্প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত মানি লবলৈ অস্বীকাৰ কৰিলে মন্ত্ৰী চিৰাগ পাছোৱানে বিহাৰী নেতাগৰাকীয়ে নৰেন্দ্ৰ মোদীৰ সিদ্ধান্তৰ প্ৰত্যক্ষ বিৰোধিতা কৰিলে একেদৰে বিজেপিৰ মিত্ৰদল টিডিপিৰ নেতা চন্দ্ৰবাবু নাইডুৱেও বিৰোধিতা কৰিলে সিদ্ধান্তৰ তাৰ পিছতে পূৰ্বৰ জাননী খাৰিজ কৰিলে চৰকাৰে সম্ভৱতঃ দীৰ্ঘ কাৰ্যকালত প্ৰথমবাৰলৈ নিজৰ সিদ্ধান্ত বাতিল কৰিলে মোদীয়ে অভিযোগ অনুসৰি উক্ত সিদ্ধান্তৰ জৰিয়তে সচিবালয়ত উচ্চ বৰ্ণৰ বিষয়া নিযুক্তিৰ পাং পাতিছিল চৰকাৰে কিন্তু মিত্ৰ দলৰ প্ৰতিবাদত সিদ্ধান্ত বাতিল কৰিবলৈ চৰকাৰ বাধ্য হল নিউজ ডেস্ক বাৰ্তা।